এ কি ডাঙৰ ডাঙৰ জংগল কত জংগলৰ মাজে মাজে ওলাইছো আহি পাইছো এ খুজলিয়ে বৰ থুম থুম মুখে সো হাই এভৰিওৱান ৱেলকাম বেক টু আৱাৰ চেনেল আজি গৈ আছো বুদ্ধিষ্ট মনাস্ত্ৰী তাৰে আগতে ইয়াতে পেট্ৰল ভৰাইলো পেট্ৰল ইম্পৰ্টেণ্ট পেট্ৰল ভৰাই ল'লো কিন্তু এতিয়া মোৰ এটা পাৰ্চেল কালেক্ট কৰিব আছে নহ'লে নহ'ব পাৰ্চেলটো আছে ডেলিভাৰী হৈ গ'ল কালেক্ট কৰি ল'লোঁ পাৰ্চেল এতিয়া যাওঁ মনাস্ত্ৰী বুদ্ধিষ্ট মনাস্ত্ৰী মনাস্ত্ৰীটো মানে শৰাইঘাট ব্ৰিজৰ সিটো পাৰে আছে মানে গুৱাহাটীৰ পৰা গ'লে শৰাইঘাট ব্ৰিজৰ সিটো চাইৰে হ'ব তো এতিয়া জেগাটোৰ নামো এক্সেক্ট নাজানো আই আই টিৰ ওচৰত এতিয়া তাতে গৈ লগ পাই আছোঁ আহি পালোঁ শৰাইঘাট ব্ৰিজ ইয়াৰ পৰা আৰু বেছি দূৰ নাই আৰু 5 কিলোমিটাৰমান হ'ব চাগে এই আহি পালোঁ মনাস্ত্ৰীৰ গেট চাওঁ আজি চানডে খোলা আছে না বন্ধ আছে আহি পালোঁ মনাস্ত্ৰীৰ বাহিৰত কিন্তু ইমান দিন বেয়া ন গেটে লক এতিয়ালৈ চাওঁ ভিতৰত যাব পাৰোঁ নে নোৱাৰোঁ এই গেট লক পূৰা আজি দিনে বেয়া আজি চানডে কাৰণে বন্ধ চাগে এই লক আছে এতিয়া চাওঁ যদি পাৰোঁ ভিতৰত যাওঁ কিবা এটা কৰোঁ ওচৰৰ মানুহবোৰক সুধি আছোঁ মানে এটা বাইদেউ আহিল আমাৰ ইমান দিন ভাল এই বাইদেউ আহিল বাইদেউ মানে এতিয়া কৈছে খুলি দিছোঁ অলপ সময়ৰ কাৰণে বেছি দেৰি কৰিব দিয়া নাই আৰু বাহিৰত বোলে গাড়ী চুৰ হয় সেইকাৰণে ভিতৰত ৰাখি দিব দিছে তো থেংক ইউ পাৰ্কিং কৰি দিলোঁ গাড়ী এতিয়া ওপৰলৈ যাওঁ ঔ আজি ফাৰ্ষ্ট টাইম আহিছোঁ মানে আগতে ইফালে যেতিয়া আহোঁ মানে ৰাস্তাৰে গুচি যাওঁ এইটো জাষ্ট দেখা পাওঁ কিন্তু আজি ফাৰ্ষ্ট টাইম আহিছোঁ মনাস্ত্ৰী তো ভাল লাগি আছে কিবা এটা বেলেগ ফিলিং মানুহ নাই কাৰণে অলপ ভয়ো লাগি আছে যিহেতু অকল দুইজনে আহিছোঁ এই মোৰ ফ্ৰেণ্ড আৰিয়া ইও মানে আগতে বেংগালোৰ মনাস্ত্ৰীত আছিল এতিয়া আহি গ'ল গুৱাহাটী তো সেনেকৈ লগ পালোঁ তাক ক'লোঁ মই মানে এনেকৈ ইয়াতে এটা মনাস্ত্ৰী আছে চ' সিও ক'ল মই যাম বুলি তো দুটা আহি গ'লোঁ ওপৰলৈকে ভালকৈ যায়ে পোৱা নাই এতিয়া এনে ভিউ চাওক ইফালৰ পৰা বাপ ৰে বাপ এইটো চাগে লেণ্ডশ্লাইড হৈছিলে ভালকৈ চাব এই লেণ্ডশ্লাইড ভিতৰততো আহি গ'লোঁ কিন্তু কোনো মানুহ নাই কাৰণে অলপ ভয় ভয় লাগি আছে অকল দুইজন কনষ্ট্ৰাকশ্যন চলি থকা বুলি কৈছিল কিন্তু ভিতৰত মানুহেই নাই এতিয়া ইমান চিৰিৰ ওপৰত খোজকাঢ়িলোঁ ন পূৰা ভাগৰ লাগি গ'ল পোৱাই নাই পোৱাই নাই এইটো বোলে কিবা ষ্টুপা নাকি কি হয়তো ষ্টুপা মতলব किसलिए बनाता है ये यहाँ का बड़ा बुद्धिस्ट में बड़ा बड़ा लोग होता है हाँ तो अरहंत जो प्राप्त किया वाला उन लोगों को नाम पे ये सारी चीजें बनाया जाता है और पूजा किया जाता है मतलब ये बुद्धिस्ट लोग के लिए इम्पोर्टेंट है एक इम्पोर्टेंट चीज है स्तूपा है साइलो वो अभी तो मैं ना जानू तो आर्या भाई हेल्प करिए से इतना रो ऊपर जब लगे वो बा के मान ऊपर थे बोले ऊपर स्टैच्यू है से देखा है ऊपर लोग के गए ओ ইয়াতেতো পুরো জঙ্গলে হয়ে গেছে জঙ্গলের মাঝে মাঝে গে আসবো কি ডাঙর ডাঙর জঙ্গল কত জঙ্গলের মাঝে মাঝে ওলাইছো আহি পাইছো এ খুজলিয়ে বড় থুম থুম মুখে মুখে কিবা সোমাই গেছে আহ এই ফাইনালি পালো দেই বাপ রে বাপ এই আহি পালো স্ট্যাচু স্ট্যাচু অফ লিবার্টি নহয় রে এইটো এইটো স্ট্যাচু অফ বুদ্ধিষ্ট না স্ট্যাচু অফ বুদ্ধা স্ট্যাচু অফ লিবার্টি নহয় এইটো স্ট্যাচু অফ বুদ্ধা কি ডাঙর মূর্তি রে বা ইয়ার পৰা ভিউ চাওক ভিউ এইটো হাইওয়ে শৰাইঘাট ব্ৰিজটো নাই দেখা নাপায় ইয়াৰ পৰা শৰাইঘাট ব্ৰিজ অ' পাই পাই হেই ইফালে এইটো কেমেৰাত বা আহিছে নে নাই নাজানো হয় এইফালে ছানছেট হ'ব আৰু ইয়াৰ পৰা চাই যাম চাগে ছানছেট যদি টাইম থাকে নহ'লেতো ওলাই যাব লাগিব কাৰণ যোন যোন বাইদেউ যোনে গেট খুলি দিছে ন সি মানে কৈছে অলপ 10-15 মিনিটৰ কাৰণে খুলি দিছোঁ
সোনকালে উলে আহিব কারণে মানে এলাওয়ে নাছিল এটা আহিব কারণে কনস্ট্রাকশন হয়ে আছে কারণে এলাও নাছিল কিন্তু আমি মানে বাইরে বহুত দেরির কারণে রুখি আছিল ন সেই কারণে আমাক খুলি দিছে তাতে যে মই আহোতে যে দেখাই আছিল স্তূপা বলে এইটো হল স্তূপা এইটো এটা স্তূপা হয় মানে কোনোবা এজনে মরি যাওয়ার পিছত তার নামত এটা স্তূপা বনা হয় মানে যারে তার নামত নবনায় মানে যোনে ভাল কাম করে যায় মানে ভাল টিচিং করে বুদ্ধিজম রিলিজনটা ভাল মানে এটা নেক্সট লেভেললৈকে লৈ যায় মানে কিবা এটা শিকায় সেইবোৰৰ কাৰণে সেইবোৰে মৰাৰ পিছত এনেকুৱা এটা ট্ৰিবিউট কৰি বনোৱা হয় তো এই স্তূপাটো মিছেছ চি এছ লামাৰ নামত ট্ৰিবিউট কৰা আছে কাৰণ সি মানে এইটো এই এৰিয়াটো ফাউণ্ড কৰিছিল মানে মানে এই মনাষ্ট্ৰীটো ফাউণ্ড কৰিছিল সেইকাৰণে তাৰ নামত ট্ৰিবিউট কৰা আছে যাৰে তাৰ নামত এইটো ট্ৰিবিউট কৰা নহয় মই কিমান ৰাইট কিমান ৰং সেইটো নাজানো মই মানে যিখিনি জানো সেইখিনি কৈছোঁ যদি কিবা ভুলিছে মিষ্টেক বুলি মাফ কৰি দিব আৰু কিমান ৰাইট কিমান ৰং নাজানো ৰাইটে হ'ব লাগে গুগলত চাইছোঁ বিছ মিনিটমান হ'ল ইয়াতে বহি থকা ইয়াৰপৰা মানে কি ইমান ঠাণ্ডা লাগি আছে ইমান পিচ মানে ইয়াৰ পৰা ভিউবোৰ চাই কি বঢ়িয়া মানে যাব ইচ্ছা যোৱা নাই Lions roaring in the morning sun Searching for a longer day People feeling like the light has just come We must never stop the way Birds jumping and I hear my... বহুত দেরি থাকিলো ইয়াতে ভাল লাগিল এতিয়া উলাই যাওঁ আৰু ইয়াৰ পৰা আৰু জংঘলৰ মাজেৰে গৈ আছোঁ আহি কিন্তু বহুত ভাল লাগিল ইয়াতে আপোনালোকে যদি আহে আহিব পাৰে কেইদিনমান পিছত আহিব কনষ্ট্ৰাকশ্যনটো ভাল হোৱাৰ পিছত গুৱাহাটী চাইডৰ পৰা যদি আহে খৰাঘাট ব্ৰিজ ক্ৰছ কৰি 5 to 6 kilometers আগত আহিব তেতিয়া এইটো পাই যাব লোকেশ্যনটো কি বঢ়িয়া ইয়াতে মানে ওচৰতে মানে এনেকুৱা ভাল মনাষ্ট্ৰী আছে যদি কোনোবা আহিব বিচাৰে আৰু কনষ্ট্ৰাকশ্যনটো হৈ আছে দুদিন পিছত আৰু ভাল হৈ যাব এইটো চাওক আসাম বুদ্ধা বিহাৰ টেম্পল এইটো মেইন টেম্পল হয় এতিয়া বন্ধ আছে এটা কনষ্ট্ৰাকশ্যন হৈ আছে ন সেইকাৰণে বন্ধ আছে কেইদিনমানৰ পিছত খুলিলে আকৌ আহিম ভিডিঅ' বনাব তো চাব ভিতৰৰ টুটিটা দেখাব পাৰিম এতিয়া আৰু আজি বন্ধ আছে কনষ্ট্ৰাকশ্যনৰ কাৰণে যেতিয়া খুলিব তেতিয়া আহিম আৰু ওলাই আহিলোঁ মনাষ্ট্ৰীৰ পৰা তাতে যোনটো বাহিৰৰটো আছিল তাক সুধিছিলোঁ মানে মনাষ্ট্ৰীটো কেতিয়াৰ পৰা বন্ধ হৈ আছে পিছত সি ক'লে কি লকডাউন ষ্টাৰ্ট হোৱাৰ পৰাই বন্ধ হৈ আছে কাৰণ ইয়াৰ চব বুদ্ধিষ্টবোৰ ভূটান গুচি গৈছে আৰু এতিয়া নতুনকৈ কনষ্ট্ৰাকশ্যন হৈ আছে মানে ভাল কৰি আছে গভৰ্ণমেণ্টৰ পৰাও হেল্প পাইছে আৰু সোনকালে খুলিব বুলি কৈছে তো আৰু যেতিয়া খুলিব তেতিয়া আৰু আহিম ভাল হ'লে আৰু এটা নতুন ভিডিঅ' বনাম তো আজি ভিডিঅ'টো এটা শেষ কৰোঁ যদি ভিডিঅ'টো ভাল লাগিল লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব তো থাম্বনেইলৰ কাৰণে ইয়াতে ওপৰত আহিছিলোঁ ইমান ৰিস্ক লৈছোঁ ভিডিঅ'টো লাইক কৰি দিব লাইক আপুনি থাকে যাম পাৰে